Hello everyone. So আজি প্ৰথমতে বনাই লম এটা গ্ৰীণ পেষ্ট। তাৰ কাৰণে আমি কি লৈছো? পদিনা পাত লৈ লৈছো। তাৰ লগত আছে ধনিয়া পাত। লগতে লৈ লৈছো জলকীয়া। আৰু তাৰ লগত থাকিব পিয়াজ। পিয়াজখিনি মই অলৰেডি ভাজি লৈছিলো। সো সদায় পিয়াজখিনি ভাজি ল'ব। তাত দি দিম আমি কাজু বাদাম। আৰু এই গোটেই বস্তুখিনি আমি মিক্সিত মাৰি ল'ম। মিক্সিত মাৰি পেলাই এনেকুৱা এটা পেষ্ট বনাই ল'ম। দেখিছেনে এই পেষ্টটো? তাৰপিছত আমাক লাগিব আধা কেজি চিকেন। চিকেনৰ মই ব্ৰেষ্ট আৰু লেগ লৈছোঁ। চ' এইখিনিত আমি দি দিম দৈ। দৈ মানে বহুতখিনি দৈ। দেখিছেনে কিমানখিনি মই দৈ দিছোঁ? তাৰ লগত দি দিম হালধি। লগত থাকিব নিমখ। নিমখ আপুনি সোৱাদ অনুযায়ী দিব। মই অকণমান নিমখ বেছিকৈ দিওঁ। তাৰপিছত দি দিছোঁ আদা নহৰু পেষ্ট। আৰু এতিয়া এই গোটেই বস্তুখিনি আমি ভালকৈ মেৰিনেট কৰি ল'ম। ভালকৈ মেৰিনেট কৰিব, কাৰণ মেৰিনেশ্যন প্ৰচেছটোৱে চবতকৈ ইম্পৰ্টেণ্ট আপোনাৰ এনেকুৱা ধৰণৰ ডিছ বনাওঁতে। এয়া চাওক মই কিমান ভালকৈ মেৰিনেট কৰিলোঁ। আপোনালোকক মই এটা লেগ পিচ উঠাই দেখুৱাম এতিয়া। এয়া দেখিছেনে কিমান ভালকৈ মেৰিনেট হৈ গৈছে। এঘণ্টা এনেকৈয়ে থৈ দিম। এঘণ্টাৰ পিছত মেৰিনেটেড চিকেনত আমি আমাৰ যোনটো গ্ৰীণ পেষ্ট বনাইছিলোঁ সেই পেষ্টটো আমি ইয়াত দি দিম। এতিয়া এই বস্তুখিনি আকৌ এবাৰ আমি ভালকৈ মিক্স কৰি ল'ম। এয়া চাওক মিক্স কৰি ল'ম। আৰু মিক্স কৰাৰ পিছত আমি লৈ ল'ম এখন পেনখন গৰম কৰি ল'ম। আৰু তাত আমি চিকেন পিচেছখিনি দি দিম। এই সময়ত ফ্লেমটো হাই ৰাখিব, ফ্লেম ল' নকৰিব। আৰু এনেকৈ আমি চিকেনৰ গোটেই পিচেছখিনি দি দিম। এয়া দেখিছেনে মোৰ যিমানখিনি পেষ্ট থাকি গৈছিলে মই গোটেইখিনি দি দিছোঁ। এতিয়া আমাৰ আজি যোনটো ডিছ আছে তাত আমি এড কৰিম কি? ধনিয়া পাউডাৰ। লগতে দি দিছোঁ মিট মছলা। দিছোঁ অলপ নিমখ। বহুত নিমখ নাই দিয়া, কাৰণ অলৰেডি মেৰিনেশ্যনত আমি নিমখ দিছিলোঁৱেই। চ' অলপ নিমখ দি দিছোঁ। ফ্লেমটো হাই আছে। এতিয়া আমি ফ্লেমটো ল' কৰিম আৰু এঘণ্টা মাংসখিনি সিজিবলৈ দিম। এতিয়া এঘণ্টা হৈ গৈছে। এঘণ্টা হোৱাৰ পিছত আমি চাম আমাৰ মাংসখিনি কেনেকুৱা হ'ল। ইয়াত দেখিছেনে মাংসখিনি অলম'ষ্ট হৈ গৈছে। ইয়াত মই পানী এড কৰা নাই, যি হৈছে দৈতে হৈছে। এতিয়া আমি ইয়াত দি দিছোঁ গুড়। গুড়টো খুব এটা ইম্পৰ্টেণ্ট ইনগ্ৰেডিয়েণ্ট হয়। গুড়টো দিলে আপোনাৰ টেষ্টটো বহুত ভাল হৈ যাব এই চিকেন ৰেচিপিটোত। এতিয়া আকৌ আমি ঢাকন লগাই দিছোঁ আৰু 15 মিনিট থাকিবলৈ দিম এনেকৈ। আৰু 15 মিনিটৰ পিছত আমাৰ স্পেচিয়েল চিকেন ডিছ ৰেডি। আৰু আজি আমাৰ চিকেন ডিছটোৰ নাম হ'ল হাৰিয়ালি চিকেন। হাৰিয়ালি চিকেন ৰেডি হ'ল। আৰু আপোনালোকে যে ভিডিঅ'টো ভাল পালে কমেণ্ট এটা কৰি জনাব। থেংক ইউ।